Hey bondhu, good morning and welcome to my YouTube channel Dhrupajyoti Vlogs. Aji hol apunar rakhi bandhon. Tente gotei ahombashi raijok mor phalor pora rakhi bandhonor antorik shubhechha gyapon korisu. Aru ei rakhi bandhonor dintutei aji mane gotei ahombashir babe aru eta phal khobor ase. Mane ekdom pura gorom khobor. Mane thumbnail aru title sai hoitu apunaloke gomei paise. Aji Maligaon uron hetukhon mane mukoli hoboloi goi ase. Gotike হে বন্ধু বান্ধবী খুড়া খুড়ি পেহাবেই মামা মামি জেঠাজেঠি দাদা বাইদেউ ভাইটি ভণ্টি আতা আবু বাবু মাইনা ওয়েলকাম টু মাই ইউটিউব চ্যানেল ধ্রুবজ্যোতি ব্লগস ব্লগ তেন্তে মালিগাঁও উড়ন হিন্তুক চিন্তি আজির ভিডিওটো স্টার্ট কর হে রব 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 মানে ইয়ারপাড়ায় কত স্টার্ট করে তাতে গই কিনে স্টার্ট করিম না কারণ ইয়াতে স্টার্ট করলে মানে সিমান ভাল লাগিব ব্লগ তেন্তে একদম জলদি জলদি তালকে গই থাকো তাতে ধুনিয়াকে একদম দেখাই আছো আপোনালোক কেনেকুৱা কি ধরনে মানে ধুনিয়াকে বনাইছে মালিগাঁও উড়ন হেতুখন একদম লাস্টলৈকে চাই থাকক স্কিপ নকৰিব আৰু ভিডিওটো যদি কোনোবাই নতুনকে চাই আছে প্লিজ লাইক এটা কৰি দিয়ক আৰু চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আৰু বন্ধু পুৰা ফাইনালি মই আহি পাই গলো মোৰ গন্তব্য স্থান মোৰ পিছফালে দেখিছে এইখনেই আপোনাৰ আজি 2 বছৰ 4 মাহ ধৰি কৰ্ম চলি থকা এইখনেই আপোনাৰ উড়ন হেতু মালিগাঁৱৰ চাওক কি ধুনিয়াকে এইবিলাক সজাই পৰাই তুলিবলৈ চেষ্টা কৰিছে কারণ আজি ইয়ার খুব উদ্বোধনী হব চাই লোক এইফালে আই গেছে টাইম এইট নিউজ চ্যানেল প্রায় একদম পূর্ণ গতিত চলি আছে কাম এতিয়াও মানে পুরা যিমান পারে ধুনিয়াকে সজাই পড়াই তুলিবলৈ চেষ্টা কৰিছে ওভার ব্রিজখন তো এতিয়া আপোনালোক মই অকণমান আগৰ ফালৰ পৰা দেখুৱাই দিবলৈ চেষ্টা কৰিছো চাই লোক এইবিলাক কি ধুনিয়াকে একদম চাৰিও ফালে বেলুন ধুনিয়া ফুলৰ মালা এইবিলাকৰে সজাই আছে চাই লোক বন্ধুসকল এইখনেই আপোনাৰ অসমৰ প্ৰথমখন আটাইতকৈ দীঘল ৰোড ওভার ব্রিজ প্রায় 2.63 কিলোমিটার দূর সাগে মই একদম একুরেটটো নাজানো যদি জানে আপোনালোকে কোনোবাই প্লিজ কমেন্ট কৰি কিনে জনাব তেনেহলে মই এতিয়া এই ওভারব্রিজখনৰ মানে অকণমান আগৰ ফালৰ পৰা আপোনালোক ধুনিয়াকে দেখুৱাই দিবলৈ চেষ্টা কৰিম বলক বাপৰে বাপ মানে একদম ভৰিৰ বিষ উঠি যাব হয় খেমালি দীঘল নহয় দিয়ক কিন্তু সঁচাকে এই ওভারব্রিজখন যে হৈছে মানে এটা বহুত বেছি ভাল কাম হৈছে কাৰণ এইটো ক্ষেত্ৰতে কৈছো মানে বিশেষকৈ আমাৰ লোৱাৰ আসামৰ মানুহখিনিৰ মানে এনেকুৱা মানে এটা যানজটৰ সমস্যাত মানে ভুগিছিলোঁ ন মানে ঘৰৰ পৰা যেতিয়া মানে আহিব লাগে জালুকবাৰী পাওঁ জালুকবাৰী পোৱাৰ পাছতে মানে প্ৰায় 2-3 ঘণ্টা সময় মানে এই জামত মানে ফচি থাকিব লাগে প্লাছ আপোনাৰ এই মেডিকেল ছাইডতো বহুত মানে অসুবিধাৰ সৃষ্টি হৈছিলে এই ব্ৰিজখনৰ বাবে কাৰণ ইয়াৰ জামটো একদম পৃথিৱী বিখ্যাত হৈ গৈছিলে ন ধৰি লওক কোনোবা এজন পেচেণ্ট ডাইৰেক্ট সেইফালৰ পৰা যেতিয়া আনিব এই জামত যেতিয়া প্ৰায় 2-3 ঘণ্টা ধৰি এম্বুলেঞ্চ এখন ফচি থাকিব লগা হয় কিমান এটা অসুবিধা বা তেনেকুৱা বহুত ৰোগী হয়তো মৃত্যুৰ মুখতো পৰিব লগা হৈছে কিন্তু আজিৰ পৰা আৰু এই টেনশ্যন মানে ল'ব নালাগে সঁচাকৈ যেতিয়া মানে এটা ভাল দিন আহিব ন ভাল দিনৰ আগত মানে বেয়া দিন থাকে আপোনালোকে মানে যিকোনো ক্ষেত্ৰত চাওক এইটো বস্তু আপোনাৰ ধৰি লওক তৎক্ষণাত আপুনি সুখটো একেদিনাই নাপায় প্ৰথমতে আপুনি দুখ পাব লাগিব জীৱনত তাৰ পাছতহে আপুনি অকণমান সুখ গোটাব পাৰিব কোন কৰিছে বা আপোনাৰ কি ধুনীয়াকে এই ছাইডত এইবিলাক দেখিবলৈ পাইছে আপোনালোকে চিত্ৰাঙ্কন কৰিছে কিন্তু কেইদিনমান পাছত কি কৰিব মানে একদম ইয়াৰ ওপৰত আৰু মানে এচামে পুৰা একদম ধুনীয়াকে মানে চিত্ৰ অংকন কৰিব তো এইটো সঁচাকৈ বহুত বেছি বেয়া কথা কাৰণ চাই লওক আজি কি ধুনীয়াকে ফটো এটা মানে নাইয়ে শিখৰৰ পিক চিক কেইদিনমান পাছত যদি এনেকৈ শিখৰৰ পিক বা তামোলৰ পিক বা নানা কিছুমান থু খেকাৰ পেলাই কিনে বহুত যদি লেতেৰা কৰি পেলায় কিমান এটা বেয়া লাগে ধৰি লওক বনোৱাটোতো ধুনীয়াকৈ বনাইছে ন কিন্তু লেতেৰা কোনে কৰে আমি মানুহবিলাকেই কৰোঁ এইখনেই আপোনাৰ অসমৰ আটাইতকৈ দীঘল ৰোড অভাৰ ব্ৰিজ মানে এইখনে প্ৰথম আৰু ইয়াতকৈ দীঘল আৰু অসমত কতো নাই আৰু এইফালে দেখিছে আপোনালোকে পুৰা ছাইডেদি ধুনীয়াকৈ ট্ৰেইন গৈ আছে মানে ট্ৰেইন যোৱা ভিউটো বা কিবা এটা মজা লাগিছে আৰু ওপৰৰ পৰা চাওক না তেনেহ'লে বহুকেইজন বিশিষ্ট ব্যক্তি ইয়াতে আহি কিনে এই ব্ৰিজখনৰ শুভ উদ্বোধনী কৰিব আৰু এইফালে দেখা পাইছে এয়া নিউজ চেনেল পুৰা মানে একদম নিউজ বনাই আছে কেনেকুৱা দিয়ক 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 বনাই লওক তো এতিয়া আমি অকণমান আগৰ পিনৰ পৰা মানে চাম কিন্তু বাপৰে বাপ আপোনাৰ এই ব্ৰিজখন মানে খোজকাঢ়ি অহা যোৱা কৰিব লাগিলে ধেমালি 2 কিলোমিটাৰ মানে মই ইয়াৰ পৰা যদি সেইফালে সেইটো মোৰ পাব লাগে ন 2 কিলোমিটাৰ 2.63 আৰু সেইফালৰ পৰা আহিলে 2.63 ইজুগেলটো কিমান হৈ গ'ল বাপৰে বাপ ভৰিৰ বিষ উঠি যাব নেকি কিন্তু কিবা এটা ভাল লাগিছে আৰু মানে এতিয়া গাড়ী চাড়ি একো নাই ন খোজকাঢ়ি মানে কিবা আল্টিমেট ফিল এটা পাইছোঁ আৰু এই ফিলটো আপোনালোকক এনেকৈ বুজাব নোৱাৰোঁ আপোনালোকে ইয়াত আহিলে গম পাব আৰু আপোনালোকে যদি গুৱাহাটী চিটি ছাইডৰ পৰা আহে ন মানে ব্ৰিজখনত উঠি ৰাইট ছাইডত দেখা পাব এয়া কামাখ্যা মা টেম্পল যাতে ব্ৰিজখন পুৰা যাতে লং লাষ্টিং হয় আৰু বাপৰে বাপ শাস্তি পাইছোঁ দিয়ক কিছু
বিহেকে আমাৰ লোৱাৰাসামৰ মানুহখিনি মানে এনেকুৱা হাস্তি পাইছো কাৰণ ধৰি লক আপটো বঙাইগাঁও কোকৰাজাৰ লৈকে কাৰণ এইখিনি মানুহে কি কৰে আপোনাৰ প্ৰত্যেক সোমবাৰৰ পৰা শনিবাৰৰ লৈকে গুৱাহাটীত থাকে শনিবাৰে আপোনাৰ ঘৰত যায় আকৌ সোমবাৰে ৰিটার্ন হয় কিন্তু সোমবাৰে যেতিয়া ৰাতিপুৱা আমি উঠি কিনে ৰিটার্ন হৈ উভতি আহিম ন গুৱাহাটী অভিমুখে তেতিয়া মানে অনুভৱটো হয় মানে 10 বাৰ চিন্তা কৰিব লগা হয় বোলে যাওঁ নে নাযাওঁ এই বৃহত্তমটো জামটো পামে মানে সেইটো জামত মই ভুক্তভোগী সেইটো ভাবে কৈছোঁ কিন্তু আজি সঁচাকে মনটো বহুত বেছি ভাল লাগিছে তেতে বলক এতিয়াও এইফালেদি খোজকাঢ়ি যোৱাটো ইমান সম্ভৱ নহয় কাৰণ ৰ'দটো মানে বহুত বেছি দিছে একদম বহুত গৰম লাগি গৈছে ৰ'দৰ তাপটো বহুত বেছি তো সেইটো ভাবে এতিয়া তলেদি অকণমান তলত কেনেকুৱা ধৰণৰ চিত্ৰ অংকন কৰিছে বা কেনেকুৱা কি ছবি আঁকিছে বা কেনেকুৱা ধৰণে ধুনীয়াকৈ আৰ্ট কৰিছে সেইবিলাক বস্তু অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু মই জানিব পৰা মতে এই ব্ৰিজখনত হেনো 420 কোটি টকা টোটেল খৰচা হৈছে বাপৰে বাপ 420 কোটি 500 টকীয়া নোট কিমানখন হ'ব এই 420 কোটিত কোনে পাৰে কমেণ্ট কৰক জলদি যোনে শুদ্ধ উত্তৰ দিয়ে মোৰ ফালৰ পৰা এটা ভাল উপহাৰেৰে পুৰস্কৃত কৰা হ'ব আৰু এই উড়ন সেতুখনৰ বিশেষকৈ সেই কৰ্মকৰ্তাসকলক একদম স্পেচিয়েলি চেলুট কাৰণ আমি ধৰি লওক আজি উড়ন সেতুখন কমপ্লিট হৈছে ইয়াতে ফটো উঠিব আহিছোঁ বা ভিডিঅ' বনাব আহিছোঁ কিন্তু যিসকল কৰ্মচাৰীয়ে আজি 2 বছৰ 4 মাহ ধৰি দিনে নিশাই ৰদ বৰষুণ নেওচি পূৰা দিন ৰাত এক কৰি কাম কৰি আছে সেইসকল শ্ৰমিকৰ বাবে প্লিজ চেলুট এটা কৰি দিয়ক আপোনালোকে তো চাই লওক এখেতসকল কৰ্মচাৰী দাদা আজিৰ পৰা কি কাম শেষ নেকি আৰু আজি শেষ আৰু টোটেল 2 বছৰ কৰিলে ন বাপৰে আপোনালোকৰ ঘৰ ক'ত বৰপেটা দিয়ক দিয়ক একদম অশেষ ধন্যবাদ একদম ইমান ধুনীয়াকৈ কামখিনি সম্পূৰ্ণ কৰাৰ বাবে তো চাই লওক এইসকল কৰ্মচাৰী ডাইৰেক্ট এতিয়া মানে টোপোলা বান্ধি আছে ঘৰত যাবলৈ মানে কমপ্লিট কৰিলেই আৰু মানে কিবা একদম বিশ্ব জয় কৰা যেন লাগিছে ইমান দীঘল উড়ন সেতু এখন দিনে নিশাই কাম কৰি আছে একাকাৰে ধেমালি নহয় কিন্তু তো এতিয়া মানে যিমান পাৰে সোনকালে মানে সজাই পৰাই তুলিবলৈ চেষ্টা কৰিছে কাৰণ আজি সন্ধিয়া সময়ত প্ৰায় 4:30 নে 5 বজাত এই ব্ৰিজখন মানে শুভ উদ্বোধনী কৰিব মানে মুকলি কৰি দিব গোটেই অসমবাসী ৰাইজৰ বাবে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে সঁচাকৈ ছাৰক অশেষ ধন্যবাদ আজি ৰাখি বন্ধনৰ এই পবিত্ৰ দিনটোত ইমান ডাঙৰ এটা উপহাৰ দিয়াৰ বাবে গোটেই অসমবাসী তেনেহ'লে বলক এতিয়া আপোনালোকক মই অকণমান তলৰ পিনৰ পৰা আৰু সেইটো মোৰ ফালে কেনেকুৱাকৈ সজাইছে ব্ৰিজটোৰ মানে সিমূৰত এইবিলাক অকণমান দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু জামটো মানে আজিও লাগি আছে অলপ চলপ দিয়ক ৰাইজসকল আৰু বেছি টেনশ্যন ল'ব নালাগে কালিৰ পৰা পুৰা ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ী যোৱা দি যাব পাৰিব গতিকে আজি অকণমান কষ্ট কৰক আৰু তলৰ ফালৰ পৰা চাওক এইবিলাক ধুনীয়া ধুনীয়া চিত্ৰ অংকন কৰিছে এই খুঁটাবিলাকত দেখিবলৈ পাইছে আপোনালোকে সেয়া চৰাই তাৰপাছতে এইবিলাক বিভিন্ন বন্যপ্ৰাণীৰ চৰাইৰ ফটো আপোনাৰ চিত্ৰাংকন কৰিছে আৰু এইফালে চাই লওক এইটো আপোনাৰ জাপি আৰু এইফালে এই খুঁটাটোত চাওক এইটো আপোনাৰ ঢোলৰ ছবি খুঁটাটোত চাই লওক খোল আৰু তাল নাম কীৰ্তনত ব্যৱহাৰ কৰা কিন্তু বন্ধু মই তলৰ ফালে আহিলোঁহে ৰ'ব কেনেকুৱা আল্টিমেট লেভেলত জাম লাগিছে এই চাওক না একদম কিমান দূৰলৈকে জাম এইবিলাক চাওক পুৰা একদম ধুনীয়া মানে কিছুমান সৰু সৰু গছপুলি ৰুইছে আৰু এইফালে এইটো খুং এইফালে এইটো হৈছে আপোনাৰ হনুমান বান্দৰ ই হনুমান ভক্ত হয় এইজোপা হলুং গছ অসমৰ ৰাজ্যিক গছ এইটো মাছৰোকা বাপৰে বাপ ই কিন্তু তামাম মাছ খায় ই একোটা পুখুৰীৰ মাছ মানে পুৰা শেষ কৰি দিব পাৰে খাই খাই আৰু এইফালে চাই লওক এইটো আপোনাৰ কুলি চৰাই এইটো ৰঙা বান্দা আৰু এই আগত সেইটো দেখিছেনে সেইটো আপোনাৰ লাজুকী বান্দৰ ইয়াৰ মানে অলপমান লাজটো বেছি চাগে সেইটো বাবে ইয়াৰ নাম হৈছে লাজুকী বান্দৰ বাঘৰ ছবিটো চাওক না একদম 3D আৰ্ট কৰিছে এইটো আপোনাৰ ফেঁচা জমৰ মাইয়েক বাপৰে বাপ ইয়াক দেখিলেহে ভয় লাগে ইয়াৰ চকু দেখিছেনে নাই কেনেকুৱা একদম ডেঞ্জাৰাছ চকু মানে ইয়াৰে প্ৰত্যেকটা খুঁটাতে মানে বেলেগ বেলেগ ধৰণে মানে চিত্ৰাংকন কৰিছে বিভিন্ন ধৰণৰ আৰ্ট কৰিছে কিন্তু কেইদিনমান পাছত কি কৰিব আমাৰ মানুহবিলাকে মানে তামোল শিখৰ তাৰপাছত আপোনাৰ থু খেকাৰ এইবিলাকেৰে আকৌ নতুনকৈ আৰ্ট কৰিব এই খুঁটাবিলাকৰ ওপৰত মানে মডিফাই কৰিব আৰু সঁচাকৈ এইবিলাক কৰিলে বহুত বেছি বেয়া লাগে গতিকে আপোনালোকক অনুৰোধ কৰিছোঁ মই যাতে এনেকুৱা মানে লেতেৰা নকৰে কাৰণ
এইবিলাক লেতেরা করা মানে আমারই লস পয়সা কার পড়া যাব এইবিলাক যেতিয়া আকো নতুনকে রিপেয়ারিং কইবো আকো যেতিয়া নতুনকে রং কইবো আমারই পয়সা যাব ভাই আমার পাবলিকরে পয়সা যাব গটিকে এইবিলাক পরিবেশটো বিনষ্ট করি কিনে কিয় আমারই আকো লস করে ছাড়িও সাইডৰ পৰা এনে তো লসত গইয়ে আছে হয়নে নহয় গটিকে প্লিজ এইবিলাক নহৰি সেইটো মুৰত এবাৰ জাম বুলি ভাবিছিলো কিন্তু জি ভয়ংকৰ জাম যাবলৈ সাহস নহল আৰু বাপৰে বাপ ইমান জামত আৰু থাকিব নোৱাৰি গতিকে সেইটো বাবে মানে এই মাজেদি ডিভাইডাৰ আছিল পুৰা ঘূৰি দিলোঁ ঘূৰি কিনে গৈ আছোঁ এতিয়া তো চাই লওক ইমান দিনে মানে কি আল্টিমেট লেভেলত জাম লাগি আছিল আজিও এই জামটো বৰ্তমান লাগিয়ে আছে গতিকে কালিৰ পৰা কিছু কমিব লাগে আৰু বাপৰে বাপ কিবাকে আহি পালোঁ দিয়ক কি ভয়ংকৰ জাম হে তো ভাবক এনেকুৱা জাম সদায় লাগি আছিল ইমান দিনে আৰু বন্ধু ইয়াৰ পৰা একদম ভিউটো চাওক কি মজা লাগিছে আৰু এইফালে এইখন দেখিছে এইখন আপোনাৰ স্বাগত হস্পিটেল আৰু এইখন হ'ল আপোনাৰ কামাখ্যা পাহাৰ আৰম্ভণিত কৈও এই মাজৰ যিখিনি অংশ এই মাজৰ অংশভাগত থাকি কিনে বেছি কিবা এটা ভাল লাগে কি ধুনীয়া এটা মতলীয়া বতাহ বলি আছে আহা মানে মাজৰ অংশভাগত থাকি অকণমান ফরেন কান্ট্রির ফিলটো আহিছে আর উপরেদি এইবিলাক দেখিছে এই ফাকটোরে যে এই তারবিলাক গৈছে এইবিলাক আপোনার এই বৈদ্যুতিক খুঁটার তার চাই লোক এইটো মূরতো এইফালে এইবিলাক বেলুন লগাই আছে এইবিলাক সব বেলুন আর বেলুন করে দিছে আর সেইটো ফালে যেনেকে আপোনার সজাই পড়াই আছিলে এইটো ফালেও এনেকে ধুনিয়াকে সজাই পড়াই আছে আর এই সিধা যদি এইফালে গুছি যায় আপোনালোকে পুরা জালুকবাড়ি আর এইফালে দেখিছে এইটো আপোনার পাণ্ডুর ফালে লগাই দিছে এই রোডটো সাবস্ক্রাইবার লগ পাই গেল আর ঘর কাইলিবার আপল বড়িয়া বাকি কি তুমি এতে ব্রিজের কাম করে আসলে নাকি ও লাইটিং শো তো এই ভাই পুরো একদম এই লাইটিং ডেকোরেশন করে আছে রাতে তো মানে একদম পুরো জিকমিকে দেখছো না আজি দাদা বড়িয়া পুরো ধুনিয়াকে একদম লাইটিংয়ের ব্যবস্থা করে আছে রাতে মানে কিছু লাগবো আর চাই কিনে আর এইবিলাক দেখা পাইছে বেলুন পুরো একদম লাইন করে গাছি আছে পাছফালে দেখিছে আপোনালোকে এইফালে দি যদি সিধা যায় ডাইরেক্ট জালুকবাড়ি আদাবাড়ি বাকি সেইফালে যত যায় আর পুরা গই থাকক সিধা মানে একদম রাজধানী এক্সপ্রেস যাওয়া দি মানে গই থাকিব পারিব আর আর ইয়া তলফালে দেখিছে এটু আপনার এই পাণ্ডুজোয়া রোডটো হয় মানে এই রোডটোর এইখিনিতে মানে আজির সভাখন অনুষ্ঠিত করা হব তেনেহলে আপনালোক মই যিমানখানি পাৰো ধুনিয়াকে দেখুৱাবলৈ চেষ্টা করলো মালিগাঁওয়ার এই উড়ন সেতুখন বাকি এতিয়া আৰু ভিডিওটো লাহে লাহে সমাপ্ত কৰিব লাগে বহুত ৰ'দো দিছে প্লাস গৰমো বহুত লাগিছে ব'লক গৈ থাকোঁ এতিয়া তেনেহ'লে বন্ধু এয়াই আৰু মালিগাঁও উড়ন সেতু মানে কিমান দেখুৱাম আৰু মানে যিমানখিনি ধুনীয়াকৈ দেখুৱাব পাৰোঁ আপোনালোকক দেখুৱালোঁ বাকি কালিৰ পৰাতো এনেকৈ মানে ৰাস্তাৰ মাজভাগত ৰবই নোৱাৰিব কাৰণ নন ষ্টপ এনেকৈ গাড়ী অহা যোৱা কৰি থাকিব কালিৰ পৰা নহয় আজি গধূলিৰ পৰাই কৰিব সো সেইটো ভাবি কিনে মই মানে সোনকালে আহি কিনে ব্রিজখন গাড়ি নোহা অবস্থাত কেনেকুৱা লাগে গোটেইখিনি বস্তু আপোনালোকক ধুনীয়াকে পরিপাতিকৈ দেখুৱাই দিবলৈ চেষ্টা কৰিলো তেন্তে আজিৰ ভিডিওটো ইমানেই আছিল যদি ভিডিওটো চাই ভাল পালে প্লিজ লাইক শেয়ার কমেন্ট হেনে কৰি দিব আর চ্যানেলটো যদি কোনোবাই নতুনকৈ চাই আছে প্লিজ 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 সাবস্ক্রাইবটো কৰি দিয়ক কাৰণ মোৰ চ্যানেলটো বৰ্তমান বহুখিনি ডাউন হৈ আছে গতিকে প্লিজ আপোনালোকে মেইন ৰাইজে নক জোকাৰিলে নৈ বয় গতিকে প্লিজ আপোনালোকে যিমানখিনি পাৰে মোক সাপোর্ট করে যাক আর ময়ও আপনার এই সাপোর্টর মূল্য দি যাবলৈ সদায় চেষ্টা করি তেন্তে এ মালিগাঁও উড়ন সেতুর পরাই গোটাই অসমবাসী রাইজক টাটা বাই বাই।